হয় এই মুহূর্তত আমি সামগ্রী সমষ্টির বিজেপির যে প্রার্থী দীপুরঞ্জন শর্মা, সেই দীপুরঞ্জন শর্মা বাহিৰ আছো আৰু তেওঁ ইতিমধ্যে মনোনয়ন দিবলৈ ওলোৱা দেখিবলৈ পোৱা গৈছে। পুনে পুনে দৃশ্য দেখুৱাব, এয়া দীপুরঞ্জন শর্মা আৰু দীপুরঞ্জন শর্মা এইদৰে ওলাই যোৱা দেখিবলৈ পোৱা গৈছে আৰু আয়তীসকলে উৰুলিয়াই মঙ্গলধ্বনি দিয়া দেখিবলৈ পাইছে। প্ৰথমতে পোনে পোনে কথা পাতিম, প্ৰথমতে এন কে টিভিৰ তৰফৰ পৰা আপোনাক শুভেচ্ছা জ্ঞাপন। ময়ো এন কে টিভিলৈ মই শুভেচ্ছা জ্ঞাপন কৰিছোঁ, নমস্কাৰ জ্ঞাপন কৰিছোঁ। আজি এটা জীৱনৰ খুব মহত্বপূৰ্ণ দিন, পৃথিৱীৰ সৰ্ববৃহৎ ৰাজনৈতিক দল ভাৰতীয় জনতা পাৰ্টীয়ে এনেকুৱা এটা সন্মান আমাক দিছে, তাৰ বাবে মই সকলোকে মই সন্মান জনাইছোঁ। আৰু চামগুৰি যি বিধানসভা সমষ্টি, সকলো ৰাইজৰ মই আশীৰ্বাদ কামনা কৰিছোঁ। সকলো ৰাইজৰ সহযোগত মই খুবেই আত্মবিশ্বাসী যে বিপুল ভোটত ভাৰতীয় জনতা পাৰ্টী অসম গণ পৰিষদৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী হিচাপে মই জিকি আহিম। পুৱাৰ পৰা দেখিবলৈ পোৱা গৈছে আপোনাৰ বাহিৰত এক উখল মাখল পৰিৱেশৰ সৃষ্টি। সকলো মই ভাবোঁ যে জীৱনত আমি কৰিছোঁ কি, এইটোৱেই ক্ৰেডিবিলিটি। ৰাইজৰ যি নিস্বাৰ্থ মৰম, জনগণৰ যি নিস্বাৰ্থ মৰম, এই নিস্বাৰ্থ মৰমেই আমি প্ৰাপ্তি। জীৱনত কিবা পাওঁ বা নাপাওঁ, এই নিস্বাৰ্থ যিটো মৰম বা আশীৰ্বাদ ৰাইজৰ, সেইটোৱে আমাৰ প্ৰাপ্তি। তেওঁলোকৰ যাতে বিশ্বাস আৰু আশীৰ্বাদ, তেওঁলোকৰ যাতে বিশ্বাস মই সদায় ৰাখিব পাৰোঁ, তেওঁলোকৰ আশীৰ্বাদৰ মূল্য যাতে মই সদায় ৰাখিব পাৰোঁ, তেনেকৈ মই কাম কৰিম। আপুনি এইকেইটা দিনত চামগুৰি সমষ্টি বিভিন্ন স্থানলৈ গৈছে, ৰাইজৰ মৰম কেনেদৰে লাভ? খুব ভাল, আপুনি নিজেই দেখিছে এটা খুব মানে পজিটিভ ৰেছপণ্ড। আৰু এই পজিটিভ ৰেছপণ্ডৰে আমি খুব আত্মবিশ্বাসী যে সকলো ৰাইজৰ আশীৰ্বাদ লৈ পেলাই মই বিপুল ভোটত বিজয় হ'ম। আপোনাৰ মূল প্ৰতিদ্বন্দ্বী কোন হ'ব বুলি? তানজিল হুছেইন ডাঙৰীয়া। গতিকে তেওঁকো মই শুভেচ্ছা জ্ঞাপন কৰিছোঁ। এক সুস্থ গণতন্ত্ৰ আৰু সুস্থ গণতন্ত্ৰত সুস্থ প্ৰতিদ্বন্দ্বিতা কৰি মোৰ আৰু তানজিল হুছেইন ডাঙৰীয়াৰ মাজত প্ৰতিদ্বন্দ্বিতা হওক। এখন সুস্থ গণতন্ত্ৰ, এখন সুস্থ গণতন্ত্ৰৰ ময়ো নাগৰিক, তানজিল হুছেইন ডাঙৰীয়াৰ নাগৰিক, মোৰ ভাতৃসম তেখেত, গতিকে তেখেতকো শুভেচ্ছা জ্ঞাপন কৰিছোঁ। দুয়োজনে মিলি খুব ভাল ৰাজনীতি কৰিম। কিমানমান ভোটত এবাৰ আপুনি ওলাই যাম? আজিৰ দিনটোতো ইলেকশ্যন হ'লে আমি 20-25 হাজাৰ ভোটত জিকি আছোঁ, পৰৱৰ্তী পৰ্যায়ত এইটো আৰু বাঢ়ি বাঢ়ি আহি আছে। খুব অসম্ভৱ ছাপৰ্ট মানুহৰ, গতিকে আপোনালোকে 23 তাৰিখে সকলো গম পাব। নিশ্চয়কৈ এয়া আছিল দীপুৰঞ্জন শৰ্মা আৰু তেখেতে কিন্তু যথেষ্ট ভোটৰ ব্যৱধানত এবাৰ ওলাই যাম বুলি আশা প্ৰকাশ কৰিছে। আৰু সহযোগী এটা পৰিৱেশ দেখুৱাব, কামাখ্যা প্ৰসাদ তাছা, আজি কাজিৰঙা সমষ্টিৰ সাংসদ কামাখ্যা প্ৰসাদ তাছা, তেখেতো আহি উপস্থিত হৈছে আৰু বিভিন্নজন আহিছে ইয়ালৈ। আহি পেলাই দীপুৰঞ্জন শৰ্মা ডাঙৰীয়াক ইতিমধ্যে যি শুভকামনা, সেই শুভকামনা জনাইছে। ঢোলে ডগৰে আচলতে মনোনয় দিবলৈ ওলাই যোৱা দেখিবলৈ পোৱা গৈছে। আমি এই দৃশ্য দেখুৱাইছোঁ, কিছু সম্ভৱ হ'লে কামাখ্যা প্ৰসাদ ডাঙৰ তাছা ডাঙৰীয়াৰ পৰা মন্তব্য ল'বলৈ চেষ্টা কৰিম। আজি দীপুৰঞ্জন শৰ্মা ডাঙৰীয়াক আপোনালোকে ভাৰতীয় জনতা দলৰ প্ৰাৰ্থী হিচাপে আগবঢ়াই দিছে, কি ক'ব? এই সমষ্টিটো জিকিলে বুলি ভাবিব লাগিব। জনসাধাৰণে বিজেপিৰ নেতৃত্বাধীন যি মিত্ৰ দলৰ প্ৰাৰ্থী দীপুৰঞ্জন শৰ্মাকে ভোট দিব, এই কথা নিশ্চিত থাকক। আমি বিভিন্ন ঠাইত গৈছোঁ, মানুহ শংকা আছে যে মানুহ মাইনৰিটি ভোট দিবনে নাই, কিন্তু মাইনৰিটি মেজৰিটি কথা নাই। চৰকাৰ যিহেতু হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, নৰেন্দ্ৰ মোদী ডাঙৰীয়াই চলাইছে আৰু চৰকাৰে যিহেতু ভাল কাম কৰিছে, গতিকে ডেফিনেটলি চৰকাৰ পক্ষতে ভোটদান কৰিম। আশাবাদী 100%, নহ'লেনো আমি আহিলোহেঁতেন নেকি? সকলোৱে আহিছে, আশা কৰিছোঁ আমি এই ছিটটো আমি আহৰণ কৰিম। কাৰণ কংগ্ৰেছৰ শাসন মানুহে দেখিলে, এই অত্যাচাৰটো দেখিছে, এই অত্যাচাৰ বিপৰীতে মানুহে এটা সুশাসন বিচাৰিছে। মই ভাবোঁ ভাৰতীয় জনতা পাৰ্টীত এইটো পাব। নিশ্চয়কৈ এয়া আছিলে কামাখ্যা প্ৰসাদ তাছা ডাঙৰীয়া মন্তব্য। আৰু ইতিমধ্যে দেখিবলৈ পোৱা গৈছে ঢোলে ডগৰে আচলতে যি দীপুৰঞ্জন শৰ্মা, সেই দীপুৰঞ্জন শৰ্মাক আদৰি নিবলৈ আহিছে আৰু এইদৰে সকলো আহিছে। আহি পেলাই তেওঁলোকে ইতিমধ্যে মিঠাই বিতৰণ কৰিছে আৰু ইয়াৰ পৰাই দীপুৰঞ্জন শৰ্মাক আচলতে জখলা বন্ধাৰ যি বাসগৃহ, সেই বাসগৃহৰ পৰাই দীপুৰঞ্জন শৰ্মাক আদৰি লৈ যাব চামগুৰিলৈ। আৰু চামগুৰিত গৈ পেলাই তেওঁ আজি মনোনয়ন পত্ৰ দাখিল কৰিব। ইতিমধ্যে বহু সমৰ্থক আহি তেওঁক কিন্তু মৰম যচা দেখিবলৈ পোৱা গৈছে আৰু ইতিমধ্যে তেওঁ যি জখলা বন্ধাৰ বাসগৃহৰ পৰা এইদৰে ওলাই যোৱা দেখিবলৈ পোৱা গৈছে। আৰু তেওঁলোকে ইতিমধ্যে আশা ব্যক্ত কৰিছে যে এইবাৰ যদি আজিৰ তাৰিখত যদি চামগুৰি সমষ্টি ইলেকশ্যন হয় তেনেহ'লে কিন্তু দীপুৰঞ্জন শৰ্মাই ইতিমধ্যে ব্যক্ত কৰিছে যে 20-25 হাজাৰ ভোটৰ ব্যৱধানত জয়ী হ'ব আৰু তেওঁ মূল প্ৰতিদ্বন্দ্বী হ'ব কংগ্ৰেছ দলৰ তানজিল হুছেইন। আৰু ইতিমধ্যে দীপুৰঞ্জন শৰ্মা ডাঙৰীয়া কিন্তু তানজিল হুছেইনকো শুভকামনা জ্ঞাপন কৰা দেখিবলৈ পোৱা গৈছে।